হেল্ল' ফ্ৰেণ্ড মায়াজ কিটচেনত আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে আজি মই মাছৰুম চব্জি বনাব লৈছোঁ আহকচোন কি কি ইনগ্ৰেডিয়েণ্টছ লাগে আমি এবাৰ চাই লওঁ মাছৰুম লৈছোঁ মই দুশ পঞ্চাছ গ্ৰাম আৰু গৰম পানীত মই তিয়াই থৈছোঁ ভাল ধৰণে কাটি লৈছোঁ আৰু কেঁচা মটৰ লৈছোঁ মই দুশ পঞ্চাছ গ্ৰাম বিলাহী লৈছোঁ মই দুটা ডাঙৰ ডাঙৰ চিলাইচ কৰি লৈছোঁ মিডিয়াম চাইজৰ পিঁয়াজ এটা লৈছোঁ এইখিনিও ডাঙৰ ডাঙৰ চিলাইচ কৰিছোঁ এডোখৰ আদা লৈছোঁ ৰচুন সাত ফুটা লৈছোঁ কেঁচা জলকীয়া লৈছোঁ চাৰিটা এইখিনি জ্বলা নহয় সেইকাৰণে মই চাৰিটা লৈ লৈছোঁ আৰু ধনিয়া পাত লৈছোঁ অলপমান হালধি লৈছোঁ মই এক চামুচ ৰঙা জলকীয়া পাউদাৰ আধা চামুচ গৰম মছলা আধা চামুচ ধনিয়া মছলা আধা চামুচ গোটা জিৰা লৈছোঁ মই এক চামুচ নিমখ লৈছোঁ মই নিজৰ জোখমতে মিঠাতেল লৈছোঁ মই তিনি স্পুন এতিয়া মই কেৰাহী এখন লৈছোঁ ইয়াতে অলপমান তেল দিছোঁ আৰু এয়া গৰম হৈ আহিলে ইয়াতে মই কেঁচা জলকীয়া ৰচুন আদা আৰু এইখিনি অলপ সময় মই ভাজি ল'ম গোটেইখিনি ইয়াতে মই পিঁয়াজ দিছোঁ এয়া আৰু বিলাহীখিনিও মই ইয়াতে এয়া এড কৰি দিছোঁ আৰু গোটেইখিনি অলপ সময় মই ভাজি ল'ম কাৰণ মই এইখিনি পেষ্ট বনাই ল'ম ধুনীয়াকৈ তেতিয়া আৰু চব্জিটো খাই ভাল লাগে তেনেকুৱা অলপ সময় মই এইধৰণে ভাজি লৈছোঁ এইখিনি ভজা হৈ গ'ল মই এতিয়া এইখিনি উলিয়াই লৈছোঁ ভাল ধৰণে এতিয়া এইখিনি উলিওৱাৰ পাছত মই অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম তাৰপাছত মই এইখিনি পেষ্ট বনাই ল'ম এতিয়া পেষ্ট বনোৱা হৈ গ'ল এয়া এতিয়া মই বেলেগ ডেকা আহি তেল দিছোঁ আৰু এইখিনি তেল গৰম হৈ আহিলে এয়া ইয়াতে মই গোটা জিৰাখিনি ইয়াত এড কৰি দিছোঁ আৰু অলপ সময় ভাজি লৈছোঁ ইয়াতে হালধি ৰঙা জলকীয়া পাউদাৰ আৰু ধনিয়া মছলাখিনি ইয়াতে এড কৰি দিছোঁ আৰু ভাল ধৰণে ভাজি দিছোঁ তেতিয়া মছলাবোৰ গোটেইখিনি মিক্স হৈ যাব এতিয়া ইয়াতে মটৰখিনি মই এড কৰি দিছোঁ আৰু গেছটো মই মিডিয়ামত ৰাখিছোঁ আৰু মটৰ এতিয়া ধুনীয়াকৈ অলপ সময় মই ভাজি ল'ম তেতিয়া ভাল ধৰণে অলপ সিজি আহিব তাৰ বাবে মই অলপ সময় এনেধৰণে ভাজি আছোঁ মটৰখিনি এতিয়া অলপ সিজি আহিলে ইয়াতে মই পেষ্ট কৰা মছলাবোৰ ইয়াত এড কৰি দিছোঁ আৰু অলপ সময় এনেধৰণে হেতাৰে মই ভাল ধৰণে মিলাই দিছোঁ গোটেইখিনি ইয়াতে মই নিমখ এড কৰিছোঁ আৰু ভাল ধৰণে মিক্স কৰি দিছোঁ গোটেইখিনি যদি আপোনালোকে এনেকৈ বনোৱা নাই তেন্তে নিশ্চয় বনাই খাব ভাল লাগিব আৰু মোৰ কমেণ্টত নিশ্চয় জনাব এতিয়া মই ইয়াতে মছৰুমখিনি এড কৰি দিছোঁ ভাল ধৰণে এইখিনি মিলাই দিম তেতিয়া মছলাবোৰ মিক্স হৈ যায় তাৰ বাবে মই ভাল ধৰণে মিলাই আছোঁ এতিয়া মই এনেধৰণে দুই মিনিটমান ভাজি ল'ম এইখিনি এতিয়া এইখিনি ভজা হৈ গ'ল মই এতিয়া চাৰি মিনিটমান ঢাকন মাৰি দিছোঁ গেছটো মিডিয়াম কৰি এতিয়া পানীখিনি অলপ শুকাই আহিছে এয়া চাইছে যদি আপোনালোকে পানী দিব নিবিচাৰে তেন্তে ইয়াত নিদিলেও হয় কিন্তু মই অলপ ঝোল কৰিব বিচাৰিছোঁ সেইকাৰণে অলপমান আধা গিলাচমান পানী এড কৰিছোঁ আৰু এনেধৰণে গোটেইখিনি মিলাই দিছোঁ এতিয়া মই পাঁচ মিনিট কাৰণে ঢাকোন মাৰি দিছোঁ আৰু গেছটো একেবাৰে ল' কৰি দিছোঁ পাঁচ মিনিট হৈ গ'ল চব্জিখিনি এয়া হৈয়ে আহিলে ইয়াতে মই গৰম মছলাখিনি এড কৰিছোঁ আৰু ধনিয়া পাতখিনি দি দিছোঁ এতিয়া মই ভাল ধৰণে মিক্স কৰি দিছোঁ গোটেইখিনি আৰু গেছটো অফ কৰি মই এতিয়া ঢাকোন মাৰি দিছোঁ দুই মিনিট কাৰণে এয়া চব্জি হৈ আহিলে এতিয়া মই বেলেগ এটা পাত্ৰতে এয়া উলিয়াই লৈছোঁ ছাৰ্ভ কৰিবৰ কাৰণে এনেধৰণে ইয়াত লৈ ল'লোঁ আৰু ইয়াতে মই অলপমান ধনিয়া পাত দিছোঁ আৰু পিঁয়াজ দুডোখৰ দি দিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেন্তে আজি লৈ আহোঁ বাই বাই